Hello friends and my dear students, warm welcome to your YouTube channel. আৰু এই চেনেলটোৰ জৰিয়তে মই বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামছ যিবোৰ আছে, ফৰ এক্সাম্পল ADRE, TET এক্সামছ, হাই কোৰ্টৰ এক্সামছ, ওকে, বা আদাৰ গভৰ্নমেণ্ট ৰিলেটেড যিবোৰ এক্সামছ আছে অসম চৰকাৰৰ আণ্ডাৰত, ইয়াৰ লগতে SSC হওক বা বেংকিং হওক, যিবোৰ কম্পিটিটিভ এক্সামছ আছে সেই গোটেই কম্পিটিটিভ এক্সামছবোৰৰ কাৰণে মই আপোনালোকক মেণ্টৰিং কৰিম আৰু কিছুমান মই কণ্টেণ্ট প্ৰিপেয়াৰ কৰিম। সেই কণ্টেণ্টবোৰ মই টাইমলি এই চেনেলটোত আপলোড কৰিম ছ' ডেট গোটেই যিখিনি ষ্টুডেণ্টছ আছে আটাইৰে ভাল হওক, আটাইৰে যাতে বিনামূলীয়াকৈ ফ্ৰী অফ কষ্ট যিবোৰ কণ্টেণ্ট আছে সেই কণ্টেণ্টখিনি এক্সেছ কৰিব পাৰে আৰু বেনিফিট হ'ব পাৰে। আৰু আজিৰ যিটো আমাৰ প্ৰথম সেশন হ'ব, সেই সেশনটোত আমি ডিসকাস কৰিম APSCৰ সিলেবাসৰ বিষয়ে ইন ডিটেইলছ আমি ডিসকাস কৰিম, ওকে। আৰু যেটো লেটেস্ট সিলেবাস আছে, আপডেটেড সিলেবাস আছে, সেই সিলেবাসটোৰ সম্বন্ধে আমি আজি ডিসকাস কৰিম, ওকে। সো APSC সিলেবাসটোৰ কথা যদি আমি ডিসকাস কৰিবলৈ যাওঁ, প্ৰথমতে APSCৰ এক্সামটো তিনিটা ষ্টেজত হয়, ৰাইট? আমি এইটো আটাই জানো। প্ৰথম ষ্টেজটো কি? দ্যাট ইজ প্ৰিলিমছ। The second stage is what? Mains. And the third stage is what? Interview. Okay? Interview. Prelims, যিসকল ষ্টুডেণ্টে কোৱালিফাই কৰে তেওঁলোকে মেইনছ এক্সামত এপিয়াৰ হ'ব পাৰে, আৰু মেইনছ এক্সামত যিসকল কেণ্ডিডেটছে কোৱালিফাই কৰে তেওঁলোকে আল্টিমেটলি কি হয়, ইণ্টাৰভিউ পৰ্যায়ত গৈ তেওঁলোকে এপিয়াৰ কৰে, ৰাইট? আৰু ইয়াৰ পিছত মেইনছত অবটেইন কৰা যিটো মাৰ্ক আৰু ইণ্টাৰভিউত যিখিনি মাৰ্কছ কেণ্ডিডেটজনে অবটেইন কৰিব তাৰ ওপৰত কি হয়, প্লাছ কৰি পেলাই ফাইনেল লিষ্টটো প্ৰিপেয়াৰ কৰা হয়। এতিয়া আমি ইয়াৰ পিছৰ যিবোৰ শ্লাইডছ আছে, প্ৰিলিমছত কিমান পেপাৰ থাকে, মেইনছত কিমান পেপাৰ থাকে, আৰু গোটেই সিলেবাসটো টপিক ৱাইজ কেনেকৈ ডিছকাশ্যন, কেনেকৈ প্ৰিপেৰেশ্যন কৰিব লাগিব, আৰু আমাৰ সেই প্ৰিপেৰেশ্যনৰ কাৰণে কি ষ্ট্ৰেটেজি ফ'ল' কৰিব লাগিব, আৰু আমি কি কিতাপ পঢ়িব লাগিব, সেই গোটেই সম্পৰ্কে আমি ইন ডিটেইলছ আমি ডিসকাস কৰিম, ওকে। সো প্ৰথমতে আমি যাম প্ৰিলিমছত, ৰাইট? প্ৰিলিমছৰ যিটো পেপাৰ 1 আছে, প্ৰিলিমছটো দুখন পেপাৰ থাকে প্ৰিলিমছত, ৰাইট? প্ৰিলিমছৰ দুখন পেপাৰৰ ভিতৰত কি কি পেপাৰছ থাকে? পেপাৰ 1, দিছ ইজ পেপাৰ 1, আৰু পেপাৰ 1খন হৈছে কি? জেনাৰেল ষ্টাডিজ, ওকে। বেচিকেলি total there will be 100 marks, আৰু each question will carry 2 marks, so total marks will be 200. প্ৰথমতে যেটো আমি মনত ৰাখিব লগা কথা, নাম্বাৰ 1 পইণ্টটো হৈছে কি, এইখন পেপাৰ কি হয়? অবজেক্টিভ হয়, অবজেক্টিভ পেপাৰ, ইট ইজ নট সাবজেক্টিভ, ওকে। দ্যাট মিন্স আপোনাক 4টা অপশ্যন দিয়া থাকিব প্ৰত্যেকটো কুৱেশ্যনৰ পিছত, এণ্ড ইউ হেভ টু চুজ দ্য ৰাইট অপশ্যন, ওকে। আৰু আপুনি যদি যিকোনো ইয়াৰ পৰা এটা কুৱেশ্যন যদি ৰং এনসাৰ কৰে তেতিয়াহ'লে কিন্তু কি হ'ব? This is point number 2, 1/4 negative marking is there. This is very important. So, আমি যেতিয়া questions-বোৰ কৰোঁ, we have to be very, very careful until and unless আমি sure নহয়, বা কিমান % sure হ'লে আমি attempt কৰিব লাগে। আজি তাৰিখত APSCৰ যি এক্সামছ হৈ আছে, লেটেষ্ট কেইবা বছৰৰ পৰা যি এক্সামছ হৈ আছে, সেই এক্সামছত আমি দেখা পাইছোঁ আগৰ নিচিনাকৈ ডাইৰেক্ট কুৱেশ্যন দিয়া নাই, কুৱেশ্যনছবোৰ এনালিটিকেল কুৱেশ্যনছ হৈছে। ছ' কিমান % যদি আমি চিয়'ৰ হওঁ আমি সেই কুৱেশ্যনছবোৰ এটেম্প কৰিম, এই সম্পৰ্কে আমি পিছত ডিছকাছ কৰিম। আজি বেচিকেলি গোটেই চিলেবাছটো যিখিনি আছে সেই সম্পৰ্কে আমি ডিছকাছ কৰিলোঁ, ৰাইট? ছ' প্ৰথমতে চিলেবাছৰ কথা গ'লে ফাৰ্ষ্টতে যিটো আছে টপিক, ডেট ইজ কাৰেণ্ট ইভেণ্টছ অফ নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল ইম্পৰ্টেঞ্চ, ৰাইট? ছ' বেচিকেলি কি হ'ব কাৰেণ্ট ইভেণ্টছৰ কথা যদি আমি ক'ব যাওঁ, বেচিকেলি উই হেভ টু গ' থ্ৰু দ্য নিউজ পেপাৰ। মই যিসকল ষ্টুডেণ্টে UPSCৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে ডেফিনেটলি দ্য হিন্দু নিউজ পেপাৰখন পঢ়িব লাগিব, আৰু যিসকল ষ্টুডেণ্টে, অসমৰ ষ্টুডেণ্টে APSCৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, বা পিছলৈ তেওঁলোকে যিসকল জাষ্ট বিগিনাৰ্ছ প্ৰথম প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছে, তেওঁলোকৰ কাৰণে মই ছাজেষ্ট কৰোঁ যে ডাইৰেক্টলি ডোণ্ট জাম্প ইন টু দ্য নিউজ পেপাৰ দ্য হিন্দু। যদিও বহুত ষ্টুডেণ্টে ক'ব, যিসকল ভেটেৰান ষ্টুডেণ্ট আছে তেওঁলোকে ছাজেষ্ট কৰিব দ্য হিন্দুখন পঢ়িব লাগে, বিকজ আমি ডাইৰেক্টলি যদি দ্য হিন্দু নিউজ পেপাৰখনত জাম্প কৰোঁ তেতিয়াহ'লে আমি কনচেপ্টবোৰ বুজাত আমাৰ অকণমান প্ৰব্লেম হ'ব। ছ' আমি প্ৰথমতে ষ্টাৰ্ট কৰিব লাগিব দ্য আছাম ট্ৰিবিউন। দ্য আছাম ট্ৰিবিউন যিখন বাতৰি কাকত আছে, এই নিউজ পেপাৰখন অনলাইন অলছ' ইটছ এভেইলেবল, আৰু অফলাইনো ইটছ এভেইলেবল।
মই সাজেষ্ট কৰিম যে আপোনালোকে অফলাইন নিউজপেপাৰ পঢ়াৰ যেটো হেবিট সেই হেবিটটো ডেভেলপ কৰক আৰু ইয়াৰ পিছত যিবোৰ ইম্পৰ্টেন্ট নিউজ আৰ্টিকলছ আহে ডেইলি সেই নিউজ আৰ্টিকলছখিনি কাটিং কৰি এখন বহি তাক পেষ্ট কৰাৰ আপোনালোকে এইটো হেবিটটো ডেভেলপ কৰক okay this will help you immensely আৰু মই ইয়াৰ পিছৰ কোনোবা এটা সেশনত how to read newspaper especially the Assam Tribune or the Hindu তাৰ ওপৰত মই ডিটেইলছ এটা সেশন লম সো কারেন্ট এফেয়াৰ্সৰ কাৰণে আমি the Assam Tribune নিউজপেপাৰখন পঢ়িলো আৰু ইয়াৰ উপৰিও আমি কি কৰিম নোটস বনাব লাগিব ডেইলি মই দেখুৱাম কেনেকৈ নোটস বনায় এটা সেশন লম আৰু ইয়াৰ উপৰিও আপোনালোকে কি কৰিব লাগিব এখন মান্থলি কম্পিটিটিভ ম্যাগাজিন মান্থলি কম্পিটিটিভ ম্যাগাজিন আপোনালোকে ল'ব লাগিব বহুত ভাল ভাল ম্যাগাজিন একচুয়ালি মার্কেটত আছে মই ডাইৰেক্টলি এখন ম্যাগাজিনে সাজেষ্ট নকৰো ফৰ এক্সাম্পল প্ৰতিযোগিতা দৰ্পণ আছে প্ৰতিযোগিতা কিৰণ আছে এনেকুৱা বহুত ম্যাগাজিন মার্কেটত এভেইলেবল আছে আপোনালোকে কিন্তু এটা কথা আমি শিওর হ'ব লাগিব যে আমি যিখন ম্যাগাজিনে আমি ফলো কৰো সাপোজ কম্পিটিশন সাকসেস রিভিউ আমি ফলো কৰিলো আৰু প্ৰতিযোগিতা দৰ্পণ ফলো কৰিলো সেই ম্যাগাজিনখনতে আমি ষ্টিক টু হৈ থাকিব লাগিব সাপোজ ইন দ্য মান্থ অফ জুন we are reading প্ৰতিযোগিতা দৰ্পণ in the month of July also August also we have to read the same magazine okay just keep that thing in mind তো কারেন্ট এফেয়ার্সৰ কাৰণে ইখিনি ইম্পৰ্টেন্ট নেক্সট যেটো ইম্পৰ্টেন্ট টপিক আহিলে আমাৰ কি হিষ্ট্ৰী অফ ইণ্ডিয়া এণ্ড ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট যেতিয়া আমি হিষ্ট্ৰী অফ ইণ্ডিয়া বুলি কওঁ হিষ্ট্ৰী অফ ইণ্ডিয়াটো বেসিক্যালি তিনি ভাগত বিভক্ত আছে ৰাইট এটা হৈছে এনশিয়েন্ট ইণ্ডিয়া নাম্বাৰ 2 হৈছে মিডিয়েভেল ইণ্ডিয়া আৰু নাম্বাৰ 3 হৈছে মডাৰ্ণ শৰ্টত লিখিছো মডাৰ্ণ ইণ্ডিয়া এই টপিক কেইটাৰ কাৰণে আপোনালোকে কি কি কিতাপ ফলো কৰিব সেই কিতাপৰ যিখিনি লিষ্ট মই দি দিছো মডাৰ্ণ ইণ্ডিয়াৰ কাৰণ এনশিয়েন্ট ইণ্ডিয়াৰ কাৰণে আপোনালোকে ক্লাছ 11 ৰ যিখন ওল্ড এনসিইআৰটি বুক আছে সেই বুকখন আপোনালোকে ফলো কৰিব যদি আপোনালোকৰ লগত নাই মোৰ লগত যোগাযোগ কৰিব কেনেকৈ পায় মই দেখুৱাই দিম ঠিক তেনেকৈ যেটো মিডিয়েভেল ইণ্ডিয়া আছে মিডিয়েভেল ইণ্ডিয়াৰ কাৰণে ওল্ড এনসিইআৰটি সিলেবাসৰ যেটো বুক আছে দ্যাট বুক ইজ ভেৰি ভেৰি গুড ওকে আৰু ঠিক তেনেকৈ যেটো মডাৰ্ণ ইণ্ডিয়া আছে মডাৰ্ণ ইণ্ডিয়াৰ কাৰণেও ওল্ড এনসিইআৰটিৰ যিখন কিতাপ আছে দিস থ্ৰী আৰ দ্য বুকস এই কিতাপকেইখন আপোনালোকে ফলো কৰিব পাৰে আৰু ইয়াৰ লগতে এই তিনিখন কিতাপ যেতিয়া ইন ডিটেইলছ আপোনালোকৰ পঢ়া কমপ্লিট হ'ব ইয়াৰ পিছত আপোনালোকে নাম্বাৰ 4 মডাৰ্ণ ইণ্ডিয়াৰ কাৰণে স্পেকট্ৰামৰ যিসকল ষ্টুডেণ্টে প্ৰিপেয়াৰ কৰি আছে আপোনালোকে আটায়ে জানে ইটছ এ ভেৰি গুড বুক ইটছ এ স্মল বুক পইণ্ট ৱাইজ গোটেই বুকখনত দিয়া আছে স্পেকট্ৰামৰ যিখন মডাৰ্ণ ইণ্ডিয়া যিখিনি কনসেপ্ট সেইখিনি কনসেপ্ট আপোনালোকে চাব পাৰে সো ইণ্ডিয়ান হিষ্ট্ৰীৰ কাৰণে বাস এইখিনি কিতাপে পঢ়িব মই আপোনালোকক যিখিনি কিতাপ সাজেষ্ট কৰিম সেই বহুত বেছি কিতাপ সাজেষ্ট নকৰো বিকজ মেটেৰিয়েলছ ইমান এভেইলেবল হৈছে আজিকালি যে হিষ্ট্ৰীৰ ওপৰতে ইউ উইল বি হেভিং লটছ অফ বুকছ ৰাইট উপিন্দৰ সিঙৰ আপুনি পঢ়িব পাৰে এনশিয়েন্ট ইণ্ডিয়াৰ ওপৰত আপুনি মডাৰ্ণ ইণ্ডিয়াৰ বিপিন চন্দ্ৰৰ কিতাপ পঢ়িব পাৰে বহুত কিতাপ আছে কিন্তু আমি ভাল কিতাপ কনসেপচুৱেল কিতাপ কমকে ল'ব লাগিব আৰু যি কেইখন কিতাপ আমি চুজ কৰি লওঁ সেই চুজ কৰা কিতাপ কেইখন আমি বাৰে বাৰে ৰিভিজন দিব লাগিব বাৰে বাৰে পঢ়িব লাগিব ৰাইট দিস ইজ হোৱাট হিষ্ট্ৰীৰ পাৰ্টটো গ'ল ইয়াৰ পিছত আহিলে কি ইণ্ডিয়ান এণ্ড ৱৰ্ল্ড জিঅ'গ্ৰাফি ফিজিকেল জিঅ'গ্ৰাফি ছ'চিয়েল জিঅ'গ্ৰাফি ইকনমিক জিঅ'গ্ৰাফি অফ ইণ্ডিয়া এণ্ড দ্য ৱৰ্ল্ড আৰু এইখিনি কনচেপ্টৰ কাৰণে আপোনালোকে কি কৰিব একদম ক্লাছ 6ৰ পৰা ক্লাছ 12 লৈকে যিখিনি এনচিইআৰটিৰ জিঅ'গ্ৰাফি বুকছ আছে ক্লাছ 6 to class 12 যিখিনি এনচিইআৰটি জিঅ'গ্ৰাফি বুকছ আছে that will suffice that's it ইয়াতকে বেছি আমি একো কিতাপ পঢ়িব নালাগে কোনোবা হেতু ক'ব জেসি লিয়ং পঢ়িব পাৰে মাজিদ হুসেন পঢ়িব পাৰে কিন্তু এপিএসসি এক্সামৰ কাৰণে যেহেতু অসমৰ ওপৰত বেছি ইম্পৰ্টেন্স দিব লাগিব এইখিনি কিতাপ যদি পঢ়ো that will be sufficient for us for Indian geography and world geography okay Indian polity governance যেটো ইস্যু আছে পঞ্চায়তী ৰাজ সেই সিস্টেমটোৰ কাৰণে আমাৰ এখনে বাইবেল আছে সেই বাইবেলখন কি দ্যাট ইজ নাথিং বাট টাটা মোৰ লগত নাই কিতাপখন একচুয়ালি আছিলে মই দেখুৱাই দিব পাৰিলো কিতাপখন লৈ গৈছে ষ্টুডেন্টে টাটা মেগ্ৰো হিলছ পাব্লিকেশনৰ ইণ্ডিয়ান পলিটি বাই এম লক্ষ্মীকান্ত
এম লক্ষ্মীকান্তৰ টাটা মেকগ্ৰহিলৰ যিখন পাব্লিছড বুক আছে সেই বুকখন আপোনালোকৰ কাৰণে বাইবেল স্বৰূপ আৰু ইয়াৰ উপৰিও আপোনালোকে আৰু এখন কিতাপ পঢ়িব পাৰে বেসিক কনসেপ্টছবোৰ ক্লাৰিফিকেশনৰ কাৰণে that is Indian Constitution at Work আৰু এইখন যিখন কিতাপ আছে ইণ্ডিয়ান কনষ্টিটিউশ্যন এট ৱৰ্ক এই বুকখন হৈছে কি ক্লাছ 11 ৰ পল সায়েন্স যেটো সাবজেক্ট আছে সেই সাবজেক্টৰ এনসিইআৰটি যিখন কিতাপ তাতে বেসিক কনসেপ্টবোৰ আপোনালোকে পাব আৰু এম লক্ষ্মীকান্তৰ কিতাপখনতো ইউ উইল বি হেভিং অল দ্য ডিটেইলছ ওকে Next, the economic and social development, sustainable development, poverty, inclusion, demographic, social sector initiatives. এইখিনি কাৰণে বেসিক্যালি মই দেখুৱাম ইয়াৰ পিছত মেইনছৰ সিলেবাছত যেতিয়া যাম ইণ্ডিয়ান ইকনমিৰ কনসেপ্টখিনি আৰু আমি সোশিয়োলজিৰ কিছুমান টপিকস পঢ়িব লাগিব আমি মেইনছৰ ইকনমি আৰু আমাৰ প্ৰিলিমছৰ যেটো ইকনমি দুয়োৰে সিলেবাস যেটো আছে সেই সিলেবাস দুটা মই মিক্স আপ কৰি পেলাই দেখুৱাম ৰাইট The next topic says that the general issues on environment, ecology, biodiversity, climate change, okay, and importantly which does not need subject specialization অর্থাৎ আমি সাপোজ বায়োডাইভাৰ্সিটিৰ কথা আমি যেতিয়া জানিম বা আমি যেতিয়া ক্লাইমেট চেঞ্জৰ ওপৰত ডিসকাস কৰিম আমি তাৰ ওপৰত ৰিসাৰ্চ কৰিব নালাগে বেসিক যিখিনি কনসেপ্ট আছে সেই বেসিক কনসেপ্টখিনি আৰু স্পেসিফিক্যালি সেই বেসিক কনসেপ্টৰ লগত কারেন্ট ডেভেলপমেন্ট কি হৈছে For example, আমি climate changeৰ কথা ডিসকাস কৰি আছো আমাৰ লাষ্ট COP কনফারেন্স অফ পাৰ্টিজ কোনখন COP হৈছে তাতে কি ৰিজলিউশন লোৱা হৈছিল নেক্সট COP কত অনুষ্ঠিত হ'ব সো প্ৰথমতে তাৰ কাৰণে জানিব লাগিব COP টু কি সো কনসেপচুৱেল ক্লাৰিটি টু লৈ আমি কারেন্টৰ যিখিনি কনসেপ্ট আছে সেই কারেন্টৰ কনসেপ্টত আমি জাম্প ইনটু কৰিব লাগিব আৰু ইয়াৰ কাৰণে মেইন ইম্পৰ্টেন্ট কি হ'ব নিউজপেপাৰ প্লাস ক্লাস 12 বায়োলজি যিখন বুক আছে এনসিইআরটি ওকে মই যেতিয়া ক্লাস 11 ক্লাস 12 কথা কৈছো অল দ্য বুকস আর অফ হোৱাট এনসিইআরটি তাৰে আমাৰ 4 চেপ্টাৰস আছে মই গোটেইখিনি বস্তু কভাৰ কৰি দিম একচুয়ালি যেটো ইকোলজি যেটো কনসেপ্ট আছে ইকোলজি এনভায়রনমেন্ট ক্লাইমেট চেঞ্জ ওকে গ্লোবাল ইস্যুস ইন কানেকশন উইথ ক্লাইমেট চেঞ্জ গ্লোবাল ফোরামস ওকে কি ট্রিটিজ আছে ক্লাইমেট চেঞ্জৰ ওপৰত কি প্ৰটোকলস আছে সেই গোটেই সম্পৰ্কে মই ইন ডিটেইলছ ডিসকাস কৰিলম ওকে সো এইখিনি বস্তু আমাক ফলো কৰিব লাগিব আৰু নিউজপেপাৰখনত আমি সাপোজ কিবা এটা টপিক পালো ক্লাইমেট চেঞ্জৰ ওপৰত তাৰ ওপৰত আমি উই ক্যান সার্চ অন দ্য ইন্টারনেট গুগল কৰি পেলে তাৰ ওপৰত ডিটেইলছ উলে আমি নোটস বনাব পাৰো সো এইখিনি টপিকৰ ওপৰত যদি আমি চাও Next, আমাৰ আছে কি জেনাৰেল সায়েন্স একচুয়ালি আমাক বহুত বেছি ফিজিক্স কেমিস্ট্রি বায়োলজি বহুত বেছি কনসেপচুয়াল নলেজ না লাগে আমি বেসিক্যালি যদি APSC প্রিপারেশন কৰি আছে সেবাৰ বা অর CBSE আপোনালোকে ক্লাস 7 ৰ পৰা ক্লাস 10 লৈকে যিখিনি সায়েন্স বুক আছে সেই সায়েন্স বুকখিনি আমি ফলো কৰিব লাগিব ওকে এতিয়া ইয়াৰ ওপৰত ইম্পৰ্টেন্ট যেটো পইণ্ট এটা দিছে এই যে APSC জেনাৰেল স্টাডিজ পেপাৰ 1 খনৰ কথা যে আমি ডিসকাস কৰি আছো তাৰে পৰা 30 to 35 questions in the general studies paper 1 those questions will be related to Assam so ehini kotha jeti ami kolu tate Assam history Assam geography Assam polity okay Assam economy Assam general knowledge Assam tradition culture art ei guttei hini ami janibo lagibo কিন্তু মই এই স্লাইডটোত অসম ৰিলেটেড বুকস কি পঢ়িম বা কি পঢ়িব লাগিব এই স্লাইডত মই ডিসকাস কৰা নাই বিকজ মেইনছৰ পার্সপেক্টিভত যেতিয়া আমি যাম তাতে যেহেতু অসমৰ ওপৰত এখন ডিটেইলছ 250 মাৰ্কছৰ পেপাৰ আছে তাতে আমি ইন ডিটেইলছ এই সম্পৰ্কে আলোচনা কৰিম আৰু কি বুকস পঢ়িব লাগিব আৰু সেই মেইনছৰ যিখিনি বুকস আসাম ৰিলেটেড সেই সেম বুকখিনি আমাক প্ৰিলিমছৰ ক্ষেত্ৰতো সহায় কৰিব বা প্ৰিলিমছৰ সিলেবাসখিনো কভাৰ আপ কৰিব ৰাইট সো আমি নেক্সট যাম কোড ইয়াৰ পিছত যিখন জেনাৰেল স্টাডিজ পেপাৰ 2 আছে ইন্টাৰেস্টিংলি আপোনালোকে চাব জেনাৰেল স্টাডিজ যিখন পেপাৰ 2 আছে জিএস পেপাৰ 2 total questions 100 না থাকে total questions থাকে 80 and total marks is again 200 so each question we can say that each question carries how many marks 2.25 marks each question carries right কিন্তু
পেপাৰ 1ৰ দৰে জেনাৰেল ষ্টাডিজ পেপাৰ 2 তো নিগেটিভ মাৰ্কিং থাকে কিমান নিগেটিভ মাৰ্কিং থাকে 1/4 নিগেটিভ মাৰ্কিং থাকে এতিয়া ইন্টাৰেষ্টিং পইণ্ট যেটো হৈছে জেনাৰেল ষ্টাডিজ দিস ইজ পইণ্ট নম্বৰ 1 জেনাৰেল ষ্টাডিজৰ যিখন পেপাৰ 2 আছে এই পেপাৰখনক আমি কি পেপাৰ বুলি কওঁ actually CSET পেপাৰ বুলি কয় গুটি এক্সামটোই প্ৰিলিমছ এক্সামটোই CSET Civil Services Aptitude Test okay basically এইখন পেপাৰ this is জুনে এক্সামস দি আছে ইউ অল নো ইট বাট জুনে বিগিনাৰ্স আছে মই আটাইৰে কাৰণে একচুয়ালি ভিডিওটো বনাইছো আপোনালোকে চাব দিস পেপাৰ ইজ কোৱালিফাইং ইন নেচাৰ অৰ্থাৎ আপুনি যে 80 ৰ ভিতৰত 80 মাৰ্কসে পায় এই মাৰ্কসটো কিন্তু আপোনাৰ পাসিং মাৰ্কসৰ লগত কাউন্ট নহব জাস্ট এখন পেপাৰ কোৱালিফাইং ইন নেচাৰ আৰু কিমান পাৰ্সেন্ট পাব লাগিব আপুনি কোৱালিফাই কৰাৰ কাৰণে 33% ইউ হ্যাভ টু অবটেইন ফৰ কোৱালিফাইং দিস পেপাৰ জাস্ট আপুনি 33% পালে হল তেতিয়াহলে আপোনালোকে পেপাৰখন কোৱালিফাই কৰিলে that case আপোনাৰ প্ৰিলিমছৰ ক্ষেত্ৰত কোনখন পেপাৰৰ মাৰ্কস কাউন্ট হ'ব অনলি যিখন পেপাৰ 1 আছে অৰ্থাৎ 200 মাৰ্কসৰ ভিতৰত এটা ইম্পৰ্টেন্ট কথাটো হ'ল এইখন পেপাৰত যদি আপুনি 33% নাপায় 32.45% ও পায় ৰাইট আৰু আপুনি যদি সেইখন পেপাৰত 100% ও পায় অৰ্থাৎ 200 মাৰ্কসে আপুনি লাভ কৰে তেতিয়াও কিন্তু আপুনি কোৱালিফাই নকৰিব তো এটা বিৰাট সিগনিফিকেন্ট পেপাৰ ইখন আৰু এইখন পেপাৰৰ জি সিলেবাস সেই সিলেবাসৰ ওপৰত মই ডিসকাস কৰিব গলে প্ৰথম কি আছে কম্প্ৰিহেনশন মানে বেসিক্যালি কি আপোনাক এটা পেসেজ এটা দিয়া থাকিব সেই পেসেজটো পঢ়ি আপোনাৰ লজিক্যাল আন্ডাৰষ্টেণ্ডিং কিমান সেই পেসেজটোৰ ওপৰত হাউ ইউ ক্যান ইন্টাৰপ্ৰিট দ্য পেসেজ এন্ড देयर উইল বি সেভাৰেল কোৱেশ্চনস গিভেন বেসড আপন দ্যাট পেসেজ এন্ড ইউ হ্যাভ টু আনসার those questions and interestingly এইখন পেপারও অবজেক্টিভ টাইপৰ হ'ব অৰ্থাৎ প্ৰত্যেকটো কোৱেশ্চনৰ অন্তত আমাক চাৰিটাকৈ অপচন দিয়া থাকিব and we have to choose the correct option ক্লিয়াৰ এখিনিলৈকে কম্প্ৰিহেনশন ডেভেলপ কৰিবৰ কাৰণে আপোনালোকে কি কৰিব লাগিব ডেফিনেটলি নিউজ পেপাৰ নেক্সট আমি পঢ়িব লাগিব ম্যাগাজিন ওকে দেন আমি কিতিয়াবা ইংলিশ নভেলস কিছুমানো পঢ়িব পাৰো যিবিলাক আমি ইন্টাৰেষ্ট পাও ইংলিশ নভেলস বা আমি স্টোৰী বুকস সৰু স্টোৰী বুকস ওকে সো these are some of the things by which we can develop our comprehension technique আৰু ইয়াৰ উপৰিও আমি এখন কিতাপ আছে CSET বুলি যিখন কিতাপ আছে আৰিহান্তৰ পাবলিশড কৰা যিখন কিতাপ বা এনেকুৱা ধৰণৰ আৰু বিভিন্ন কিতাপ এভেইলেবল আছে ৰাইট ইংলিশৰ সেই কিতাপবোৰ কি কৰিব লাগিব আমি ফলো কৰিব পাৰো সেই কিতাপখিনি যদি আমি ফলো কৰো তেতিয়া হলে তাতে আমাক প্ৰ্যাকটিস কিছুমান কোৱেশ্চনস দিয়া থাকে আৰু সেই প্ৰ্যাকটিস যিবিলাক পেসেজ আছে সেইবিলাক পঢ়ি প্ৰ্যাকটিস কোৱেশ্চন যিখিনি দিয়া থাকে সেই কোৱেশ্চনখিনি আমি ফলো কৰিব লাগিব লগতে আমি যিবিলাক প্ৰিভিয়াস ইয়াৰ্ছৰ কোৱেশ্চনস আছে we have to attempt those questions for better understanding of the concepts right so আমি comprehension বস্তুটোৰ ওপৰত ডিসকাস কৰিলো next interpersonal skills including communication skills ইয়াতে বেসিক্যালি জুনে কম্পিটিটিভ এক্সামস দি আছে বিভিন্ন ধৰণৰ তেওঁলোকে গম পাব যে গ্ৰামাৰৰ কনসেপচুৱেল ক্লাৰিটি আমাক লাগিব আমি কেনেকে ল্যাঙ্গুৱেজ পেৰা এটা দিব পাৰে আমাক জাম্বলস সেন্টেন্স দিব পাৰে আমি সেন্টেন্সত কোনবা এটা পাৰ্ট গ্ৰামাটিক্যাল মিস্টেক কৰি দিব পাৰে we have to find up those questions okay those parts রিজনিং এসারশনৰ আমাক কোৱেশ্চন দিব পাৰে তো এনেকে ইংলিশৰ জুনে কম্পিটিটিভ এক্সামস দি আছে তেওঁলোকে দে উইল ডেফিনেটলি নো হাউ টু এপিয়াৰ দিস থিংস সো বেসিক্যালি আমাৰ যেটো মোডাস অপাৰেন্ডি হ'ব সেই অপাৰেন্ডিটো হ'ব কি আমি গ্ৰামাৰৰ এখন ভাল বুক কৰিব লাগিব যদি গ্ৰামাৰৰ কনসেপ্ট আপোনালোকৰ আগতেই ক্লিয়াৰ আছে ক্লাস 8 9 10 তেতিয়ালে কোনো প্ৰবলেমে নহয় নিউজ পেপাৰ খুব বেছিকে পঢ়িব লাগিব লগতে লট অফ প্ৰ্যাকটিস কোৱেশ্চন যিমান আপুনি প্ৰ্যাকটিস কোৱেশ্চন সলভ কৰিব হিমান আপোনাৰ কি হ'ব to skills to analytical skills to apnar ভাল হৈ যাব right the next point is what logical reasoning and analytical ability logical reasoning or উপৰত মই স্পেসিফিক্যালি কোনখন কিতাপৰ কথা নক আৰিহান পাবলিকেশনৰ suppose okay আৰিহান পাবলিকেশন this is a good publication আৰিহান পাবলিকেশনৰ বহুত কিতাপ আছে লজিক্যাল ৰিজনিংৰ উপৰত তেনেকৈ যিকোনো এখন কিতাপ লৈ পেলাই মই লজিক্যাল ৰিজনিংৰ উপৰত ডিটেইলছ টোটাল সিলেবাসটো কভাৰ কৰিম তার উপৰত লজিক্যাল রিজনিংৰ উপৰত এটা সিলেবাস আছে एक्चुअली देयर आर अप्रॉक्सिमेटली 15 to 20 টপিকস যদি আমি ল তাতে সিলজিজম আছে তাতে সিটিং অ্যারেঞ্জমেন্ট আছে ওকে এনেকা বিভিন্ন এটা সিলেবাস আছে সেই সিলেবাসটো মই ইন ডিটেইলস ডিসকাস কৰিম যেতিয়া সময় আহে ওকে সো আৰিয়ান পাবলিকেশনৰ যিকোনো এখন লজিক্যাল ৰিজনিংৰ কিতাপ আপোনালোকে অনলাইন বা অফলাইন লৈ পান বজাৰত আপোনালোকে ডেফিনেটলি পাব যিকোনো কিতাপৰ দোকানৰ ৰিজনিংৰ আপোনালোকে ফলো কৰিব পাৰে ৰাইট
নেক্সট ওৱান ইজ ডিচিশ্যন মেকিং এণ্ড প্ৰব্লেম সলভিং এটা আপোনাক সিকুৱেন্স দিয়া থাকিব বা ৰিজনিং এছাৰশ্যনৰ যিবোৰ কুৱেশ্যন হ'ব সেইটোত আপুনি কেনেকৈ সেই ডিচিশ্যনটো ল'ব তাৰে ওপৰত যিখিনি কুৱেশ্যন আছে নেক্সট ইম্পৰ্টেণ্ট থিং এই দুটা টপিক যদি আমি একেলগে লওঁ জেনেৰেল মেণ্টেল এবিলিটি তাৰে ওপৰত এই টপিক দুটাৰ ওপৰত মই ডিটেইলছ ক্লাছ ল'ম জেনেৰেল মেণ্টেল এবিলিটি বেচিক নিউমাৰেচি ইয়াতো বেচিকেলি 17ৰ পৰা 23 মান ইয়াতে আমি টপিকছ উলিয়াব পাৰোঁ ওকে ফৰ এক্সাম্পল প্ৰফিট এণ্ড লছ এভাৰেজ ৰেচিঅ' এণ্ড প্ৰপৰ্শ্যন দেন টাইম এণ্ড ডিষ্টেঞ্চ টাইম এণ্ড ৱৰ্ক ওকে ইভেন পাৰ্মুটেশ্যন কম্বাইনেশ্যনৰ কুৱেশ্যনছ আহা আমি দেখা পাইছোঁ অলপ হাই লেভেলত এক্সামৰ যিটো লেভেল সেই অকণমান হাই লেভেললৈকে গৈছে লগতে ডেটা ইণ্টাৰপ্ৰিটেশ্যন যিবিলাক চাৰ্ট আছে সেই চাৰ্টবিলাকৰ ইণ্টাৰপ্ৰিটেশ্যন দেয়াৰ উইল বি এপ্ৰক্সিমেটলি অভাৰঅল আপোনালোকে ধৰি থওক 25 টপিকছ আমি কাভাৰ আপ কৰিব লাগিব এইটো চিলেবাছত মই ডিটেইলছ ক্লাছ ল'ম এইটো ছেশ্যনৰ ওপৰত যিটো মেথমেটিক্সৰ যিটো পাৰ্ট আছে জেনেৰেল মেণ্টেল এবিলিটি আৰু বেচিক নিউমাৰেচি আছে অ'কে ইনফেক্ট যিটো নাম্বাৰ ছিষ্টেম আছে নাম্বাৰ ছিষ্টেমটোৰ ওপৰতে উই হেভ টু টেক এটলিষ্ট 4-5 ক্লাছেছ ইমানখিনি কনচেপচুৱেল হ'ব চ' আই উইল টেক ডিটেইলছ ক্লাছেছ অন দিছ থিংছ আৰু এইখিনি টপিকৰ কাৰণে আপোনালোকে যিখন মই কিতাপ দেখিলোঁ CSETৰ সেইখন কিতাপো আপোনালোকে ফ'ল' কৰিব পাৰে কুৱেশ্যনছবিলাক আপোনালোকে এটেম্প্ট কৰিব লাগিব বাট কনচেপচুৱেল ক্লাৰিটিৰ কাৰণে দিছ বুক ইজ ইম্পৰ্টেণ্ট RS আগৰৱালৰ যিখন বুক আছে কোৱান্টিটেটিভ এপ্টিটিউডৰ এই দুটা টপিকক বেচিকেলি আমি কোৱান্ট ছেকশ্যন বুলি যিটো জনা যায় আৰু এনি কাইণ্ড অফ কম্পিটিটিভ এক্সামছ আপোনালোকে কোৱান্ট আপোনালোকক লাগিবই কোৱান্টৰ বাহিৰে কোনোফালে আপোনালোকৰ গতি নাই চ' কোৱান্টৰ যিটো কনচেপ্ট সেই কনচেপ্টখিনি লাগিবই ছায়েন্স বেকগ্ৰাউণ্ডৰ যিখিনি ষ্টুডেণ্ট আছে ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ডৰ যিখিনি ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে অকণমান ইজি হ'ব কাৰণ তেওঁলোকে সদায় কৰি আহিছে এইখিনি বস্তু বাট আৰ্টছৰ বা কমাৰ্চৰ ষ্টুডেণ্টৰ কাৰণে কোৱান্টৰ কনচেপ্টখিনি অকণমান ডিফিকাল্ট হ'ব পাৰে আপোনালোকে মনোযোগ দি কৰিব প্লাছ মই আৰু এটা ইম্পৰ্টেণ্ট কথা যিটো কৈছোঁ ক্লাছ 6ৰ পৰা ক্লাছ 10লৈকে যিটো CBSC অৰ সেবাৰ বুকছ যিখিনি আছে মেথমেটিক্সৰ বুক সেই মেথমেটিক্সৰ বুকখিনি আপোনালোকে থৰলি ফ'ল' কৰক তাৰ পৰা আপোনালোকৰ কনচেপ্ট যিটো আছে সেই কনচেপ্টটো ভাল হ'ব ৰাইট তাৰপিছত আপুনি এনেকুৱা ধৰণৰ কিতাপবোৰ লওক এই কিতাপবোৰৰ মইতো টপিক ৱাইজ গোটেই কেইবাখনো কিতাপ লৈছোঁ একচুৱেলি কোৱান্টৰ ওপৰত আৰু সেই কিতাপবোৰৰ ওপৰত মই নোটছ বনাই পেলাই টপিক ৱাইজ মই ক্লাছ প্ৰিপেয়াৰ কৰি আছোঁ এনিৱে তথাপি আপোনালোকে RS আগৰৱালৰ কিতাপখনৰ পৰা মই বহুত কুৱেশ্যনছ ডিছকাছ কৰিছোঁ একচুৱেলি চ' আপোনালোকে যদি কেতিয়াবাও কনচেপচুৱেল ক্লাৰিটি বুজাত প্ৰব্লেম হয় ইন এনি কুৱেশ্যনছ ইউ কেন ডেফিনেটলি আস্ক মি ৰাইট চ' দিছ ইজ দ্য থিং অফ কোৱান্ট আৰু কোৱান্টৰ কথাটো মই ক'লোঁ এনি কাইণ্ড অফ এক্সাম ADRE হওক আপুনি হাইকোৰ্টৰ এক্সামছ কিবা এপিয়াৰ কৰি আছে আপুনি SSC দি আছে IBৰ এক্সামছ আপুনি দি আছে CAPFৰ কিবা এক্সামছ দি আছে বেংকিং এক্সামৰতো মেইন 50 মাৰ্কছেই থাকে এনি কাইণ্ড অফ এক্সাম যি আছে আপোনালোকৰ কাৰণে কোৱান্টৰ কনচেপ্টখিনি ইম্পৰ্টেণ্ট হ'ব আৰু এই CSETৰ যিখিনি চিলেবাছ এই চিলেবাছখিনি বেচিকেলি আমি MBA এণ্ট্ৰেঞ্চৰ যদি আমি মেথ এক্সামৰ লগত যদি কম্পেয়াৰ কৰোঁ সেই মেথ এক্সামৰ কুৱেশ্যনৰ লেভেলৰ লগত প্ৰায় সমান হৈ আছে এতিয়া কিন্তু আমি এটা বস্তু ইয়াতে মাৰ্ক কৰিব লাগিব যিটো UPSCৰ CSETৰ যিটো ষ্টেণ্ডাৰ্ড সেই ষ্টেণ্ডাৰ্ডটো কিন্তু বহু পৰিমাণে উন্নত বহুত হাই লেভেলৰ কুৱেশ্যনছ এতিয়া অহা হৈছে চ' আমি ৰিলাক্টেণ্ট হ'ব নোৱাৰোঁ যে CSETখনটো ক্লিয়াৰ হ'মেই চ' উই হেভ টু বি ভেৰি কেয়াৰফুলি প্ৰিপেয়াৰ ফৰ দিছ এক্সামছ কাৰণ সেইটো হৈছে ফাৰ্ষ্ট ষ্টেপ ইফ ইউ কেনট কোৱালিফাই তেতিয়াহ'লে আৰু প্ৰিলিমছ মেইনছ ইণ্টাৰভিউটো ক'তো যাবই নোৱাৰোঁ ৰাইট চ' ইউ হেভ টু বি ভেৰি কেয়াৰফুল এবাউট দিছ থিংছ চ' প্ৰিলিমছ এক্সাম আমি এপিয়াৰ হ'লোঁ প্ৰিলিমছত কোৱালিফাই কৰিলোঁ প্ৰিলিমছত কিমান ষ্টুডেণ্টে কোৱালিফাই কৰে বহুত ষ্টুডেণ্টে মোক সুধি থাকে এইটো কুৱেশ্যন যে প্ৰিলিমছত কিমান কেপাচিটি আছে বা কিমান ছিটছ আছে দেট ডিপেণ্ডছ অন হোৱাট নাম্বাৰ অফ ভেকেঞ্চিজ আমি ইয়াৰ আগত যিটো APSC এক্সামৰ ৰিজাল্ট কিছুদিন আগতে দিলে তাতে দেখিছোঁ এপ্ৰক্সিমেটলি 800-900ৰ মাজত কিবা এটা আছিল একজেক্ট ফিগাৰটো মই মনত নাই ভেকেঞ্চিজ আছিলে কিন্তু এইবাৰ যিটো এক্সামছ হৈ আছে অ'কে যে মেইনছ আহিব লগা মেইনছত তাতে ভেকেঞ্চিজ বহুত কম আছে চ' যিমান ভেকেঞ্চিজ থাকে সেই ভেকেঞ্চিৰ পৰা 10 to 11 টাইমছ জেনেৰেলি এজিউম কৰা হয় যে সিমানখিনি ষ্টুডেণ্ট মেইনছ এক্সামত লিখিবৰ কাৰণে APSC কোৱালিফাই কৰে চ' যদি আমি 500 যদি আমাৰ পষ্টছ আছে আমি ভেকেঞ্চিজ আছে আমি জেনেৰেলি কনচিডাৰ কৰিব পাৰোঁ যে 5,000ৰ পৰা 5,500 মান ষ্টুডেণ্ট APSC মেইনছ এক্সাম দিবৰ কাৰণে মাতিব আউট অফ ছাম 80,000-90,000 ষ্টুডেণ্টছ হু এপিয়াৰ্ড ইন দ্য প্ৰিলিমছ এক্সাম
Okay, so আপোনালোকে prelims exam suppose clear hall, then we have to move up to where? We have to move to mains. এতিয়া এই মেইনছত পেপাৰ থাকিব কেইখন? There are 6 papers in the mains, right? আৰু এই পেপাৰ 1 খন হৈছে এছে ৰাইটিং। কিন্তু এছে ৰাইটিংৰ কথাটো মই ইয়াতে ডিসকাস নকৰো, মই সেশনৰ শেষত ডিসকাস কৰিম। কিয় সেশনৰ শেষত মই ডিসকাস কৰিম? I will explain the reason also. So মেইনছৰ পেপাৰ 1 খন হৈছে কি? এছে ৰাইটিং। মেইনছৰ যিখন পেপাৰ 2, সেই পেপাৰ 2 খনৰ পৰা আমি গোটেই কনসেপ্টখিনি এতিয়া ডিসকাস কৰো, পেপাৰ 2 খন কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগিব। আৰু মেইনছৰ যিখন পেপাৰ 2 সেইখিনি কি হ'ল? জেনাৰেল ষ্টাডিজ পেপাৰ 1 একচুয়ালি, ৰাইট? আৰু মেইনছত আমাৰ যি 6খন পেপাৰ থাকিব, অৰ্থাৎ এছে এখন আৰু জেনাৰেল ষ্টাডিজৰ ওপৰত 5খন পেপাৰ থাকিব। প্ৰত্যেকখন পেপাৰে একচুয়ালি 250 মাৰ্কস কেৰি কৰিব। ভেৰি ইম্পৰ্টেন্ট পইণ্ট। জেনাৰেল ষ্টাডিজৰ প্ৰত্যেকখন পেপাৰে 250 মাৰ্কস কেৰি কৰিব। বৰ্তমান যিটো কুৱেশ্যনৰ পেটাৰ্ণ, 10টা কুৱেশ্যন আহি আছে, 10 কুৱেশ্যন আহি আছে কিমান? 10 মাৰ্কস কৰি টোটাল 100, আৰু নেক্সট 10 কুৱেশ্যন আহি আছে 15 মাৰ্কস কৰি টোটাল 150, so total is 250, the present component of the question papers. Okay, anyway আমি কনসেপ্টখিনিৰ কথা ডিসকাস কৰো, এনসাৰ ৰাইটিংটো আমি ডিসকাস কৰিমেই পিছত। So general studies paper 1 Indian history, heritage, culture, society, geography, Indian মোটামুটি আমি গোটেই প্ৰিলিমছৰ যিখিনি সিলেবাস কলো সেইখিনি বস্তু পঢ়িলে ইয়াতে কভাৰ হৈ যাব। প্লাস ইয়াতে আমি আৰু এখন ইম্পৰ্টেন্ট কিতাপৰ কথা ডিসকাস কৰো, যেটো ইন্ডিয়ান আৰ্টৰ কথা কৈছে। এইখন কিতাপ, This book An Introduction to Indian Art Part 1, Textbook of Fine Arts for Class 11. This is a very very important book. এইখন কিতাপে this book will suffice, লাইট কিতাপ এখন। এইখন কিতাপ আপোনালোকৰ কাৰণে কমপ্লিট কভাৰ আপ কৰিব ইন্ডিয়ান আৰ্টৰ ওপৰত, ৰাইট? Indian culture shall also cover salient art forms. Okay, these things are covered. Modern Indian history মই কৈ দিছো already, freedom struggle মই এইখিনি বস্তু কৈ দিছো already, right? তো ইয়াৰ ওপৰত আৰু বিশেষ ডিসকাস কৰাৰ প্ৰয়োজন নাই। নেক্সট, salient features of Indian society, diversity of India, role of women and women's organizations, okay, effect of globalization. এতিয়া আমাৰ কিছুমান টপিক এনেকুৱা আছে, সেই টপিকবোৰ কি হয়? ওভাৰলেপিং হয়। ফৰ এক্সাম্পল, আমাৰ ইকোনমিত ওপৰত এখন বেলেগ পেপাৰ আছে, গ্লোবালাইজেশন যিটো কনসেপ্ট আছে, সেই কনসেপ্টটো আমি ইন্ডিয়ান ইকোনমি যেতিয়া ডিসকাস কৰো, সেই টপিকটোৰ ওপৰত ডিসকাস কৰিম। কিন্তু ইয়াতে গ্লোবালাইজেশনৰ ইম্প্যাক্ট ইন্ডিয়ান সোসাইটিৰ ওপৰত খুদিছে, বা আসামিজ সোসাইটিৰ ওপৰত যদি আমি ডিসকাস কৰিব যাওঁ, ইন্ডিয়ান ইকোনমিৰ সেই যিখিনি কনসেপ্ট আছে, সেই কনসেপ্টখিনি আমি ডিসকাস কৰিবই লাগিব, ৰাইট? Next, social empowerment, communalism, regionalism, secularism, salient features of Indian physical geography part to acha ekhini lika ami discuss koru. Ekhini karone ami ki follow koribo paru? These two are the books we can follow. Class 12 or ji sociology kitab ase, class 12 or sociology NCERT ji dukhon book ase, hey book dukhon ami follow koribo paru. Aru iar logote ami jodio ekhon directly important nohoy, political theory jikhon kitab ase class 11 or, this book will be very very important for us. Abla monot rakhibo political theory. Okay, iar pora ami better understanding pam jibla concept ase, for example secularism kolu, communalism kolu, ei concept buror upor amar idea hobo. Aru ekhini knowledge actually jodio directly amar syllabus ot nai, amak in every step these words will encounter. বা আমাৰ যখন লাস্ট পেপার আছে এথিক্সৰ, তাতেও ডাইরেক্টলি রিলেভেন্ট এই টপিকবোৰ আমি প্ৰায় এইবোৰ শব্দ আমি ডিসকাস কৰিব লাগিব, ৰাইট? এনিৱে, নেক্সট আমাৰ ইয়াৰ পিছত আহিলে কি? ওয়ার্ল্ড এন্ড ইন্ডিয়ান জিওগ্রাফি। মই কৈ থলো কি পঢ়িব লাগিব এনসিআরটি খিনিৰ কথা। ওকে, প্ৰিলিমছৰ সিলেবাস ডিসকাস কৰোতে distribution of natural resources, geography part, important geographical phenomena, geophysical phenomena, earthquake, tsunami, এই গোটেই যিখিনি কনসেপ্ট আছে জিওগ্রাফিৰ পার্ট হয়। আৰু ইয়াৰ লগতে সাপোজ সুনামিৰ কথা আমি ডিসকাস কৰি আছো, সেই ইয়াৰত বা ৰিসেন্টলি যে ক'বাত সেই সুনামি আহিছে, ভলকেনিক ইৰাপশন ৰিসেন্টলি ক'বাত যদি হৈছে, কারেন্ট এফেয়াৰ্ছৰ লগত, নিউজ পেপাৰৰ লগত ডিসকাস কৰি ৰিলেট কৰি আমি কনসেপ্টখিনি পঢ়িব লাগিব। আৰ্থকুইক, মেজৰ আৰ্থকুইক ক'ত হৈছে, নেপালত কি আৰ্থকুইক হৈছে, ওকে, সেই গোটেইখিনি পইণ্টছ আমি কারেন্টৰ লগত ৰিলেট কৰি পঢ়িব লাগিব। সো জিওগ্ৰাফি আৰু হিষ্ট্ৰী আৰু সোশিয়োলজিৰ ওপৰত বেসিক্যালি দিস পেপাৰ। নেক্সট আমি ক'ত যাম? জেনারেল স্টাডিজৰ পেপাৰ 1 কি পালো? এছে। পেপাৰ 2 এখন পেপাৰ 3, আৰু জিএস পেপাৰ 2, কিন্তু এখন জিএস পেপাৰ 2 বাট ওভারঅল পেপার এখন 3। This book again, governance, constitution, polity, social justice and IR, international relations. Okay, so governance, constitution, polity এই পার্টখিনিৰ কাৰণে আমি একো বেলেগ কিতাপ পঢ়াৰ দৰকাৰ নাই। আমি ডেফিনেটলি যিখন কি কলো বাইবেল বুলি কলো পলিটিৰ, টাটা মেগ্ৰ হিলৰ যিখন কি কলো লক্ষ্মী
লক্ষ্মীকান্তৰ বুকখন দিস ইজ দ্য বাইবেল ওকে ইণ্ডিয়ান পলিটি পাৰ্টটোৰ কাৰণে বেলেগ একো কিতাপ পঢ়াৰ প্ৰয়োজন নাই প্লাছ ডেফিনেটলি নিউজ পেপাৰটো সদায় লাগিবই নিউজ পেপাৰৰ এডিটৰিয়েলত যিবোৰ টপিকছ আছে সাব টপিকছ আছে দোজ আৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ৰাইট ইয়াৰ পিছত নেক্সট আমি যাওঁ সেলিয়েন্ট ফিচাৰ্স অফ পিপলছ এক্ট কোৱাচি জুডিচিয়েল বডিজ গোটেইখিনি একচুৱেলি লক্ষ্মীকান্তৰে পাৰ্ট হয় ওকে ৱেলফেয়াৰ স্কিমছ যিবোৰ আছে এইবিলাক আমি কাৰেণ্ট এফেয়াৰ্ছ এই পাৰ্টখিনি যিখিনি আছে ৱেলফেয়াৰ স্কিমছ পাৰ্ট 2 ডেফিনেটলি কাৰেণ্ট এফেয়াৰ্ছ মানে নিউজ পেপাৰ ৰাইট ইস্যুজ ৰিলেটিং টু ডেভেলপমেণ্ট এণ্ড মেনেজমেণ্ট অফ ছ'চিয়েল ছেক্টৰ ছাৰ্ভিচেছ ৰিলেটেড টু হেল্থ একদম বেলেগ একো ষ্টাডি কৰিব নালাগে কাৰেণ্ট এফেয়াৰ্ছ মানে বেচিকেলি নিউজ পেপাৰ আৰু মেগাজিনৰ যি মই কথা কৈছোঁ ৰাইট চ' এইখিনি বস্তু কাৰেণ্ট এফেয়াৰ্ছ আৰু লক্ষ্মীকান্ত এতিয়ালৈকে এইখিনি বস্তু পঢ়িলেই আমাৰ এই টপিকছখিনি কাভাৰ আপ হৈ যাব নেক্সট পেপাৰ 3 ইজ ভেৰি লেন্দি একচুৱেলি নেক্সট আছে ইস্যুজ ৰিলেটিং টু ডেভেলপমেণ্ট এণ্ড মেনেজমেণ্ট অফ ছ'চিয়েল ছেক্টৰ ছাৰ্ভিচেছ এইখিনি যিখিনি কনচেপ্ট আছে সেই কনচেপ্টখিনি উইথ এমফেচিছ অন আছাম বুলি দিয়া আছে এইখিনি যিখিনি কনচেপ্ট আছে অসম ৰিলেটেড যিখিনি কনচেপ্ট আছে তাৰ কাৰণে আমি কাৰেণ্ট এফেয়াৰ্ছটো পঢ়ি আছোই লগতে আমি আছাম ইয়াৰ বুক এখন পঢ়িব লাগিব ওকে শান্তনু কৌশিক বৰুৱাৰ যিখন আছাম ইয়াৰ বুক তেখেতে এডিট কৰা যিখন ইয়াৰ বুক লেটেষ্ট এডিশ্যনৰ যিখন ইয়াৰ বুক সেই কিতাপখন আপোনালোকৰ কাৰণে খুব ইম্পৰ্টেণ্ট হ'ব whenever the Assam related concepts come বা ইয়াৰ উপৰিও আপোনালোকে যদি কিবা বেলেগ কিতাপ ফলো কৰে Assam related Assam yearbook আপোনালোকে ফলো কৰিব পাৰে ৰাইট role of civil services in a democracy okay cover up হৈ যাব তাতে next India and its neighborhood relations so ইয়াৰ পৰা basically আমাৰ যেটো টপিক স্টার্ট হয় that is IR stands for what international relations of India with other countries, with the neighboring countries or with the international organizations like IMF, Indian Monetary Fund, World Bank, okay, United Nations. So, this topic is that India, suppose Nepal logot ki relation, India, Iran recently Iran jison Rashtrapati or mrityu hol. সেই তাৰ কাৰণে গ্লোবেল ইম্পেক্ট কি পৰিব পাৰে আৰু তেওঁলোকে আমেৰিকাক দোষাৰোপ কৰি আছে আমেৰিকাৰ ইজৰাইলক ইনফেক্ট তেওঁলোকে মেইনলি দোষাৰোপ কৰি আছে ইণ্ডিয়া ইৰানৰ ৰিলেশ্যনশ্বিপ কি কাৰেণ্ট এফেয়াৰ্ছৰ লগত লিংক কৰি আমি পঢ়িব লাগিব ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধই হওক বা আমি ইজৰাইল পেলেষ্টাইনৰ যুদ্ধই হওক তো কাৰেণ্ট যিবিলাক টপিক আছে সেই টপিকবোৰৰ লগত লিংক কৰি পঢ়িব লাগিব আৰু বহুত ভাল ভাল কিতাপ আছে একচুৱেলি মই নকওঁ আৰু আপোনালোকে দিছ বুক ইউ কেন ফলো পৱনীত সিঙৰ যিখন ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছৰ বুক আছে দিছ বুক ইউ কেন ফলো আৰু ইয়াৰ উপৰিও যিবিলাক বহুতো নিউজ পেপাৰ আৰ্টিকেলছ আছে বহুতো মেগাজিনছতো এনেকুৱা ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছৰ ওপৰত টপিকছবোৰ ডিছকাছ কৰিব সেইবিলাক আপোনালোকে চাব এণ্ড মেইনলি মেইনছৰ পাৰ্চপেক্টিভৰ পৰা যেতিয়া আমি কৈ আছোঁ উই হেভ টু প্ৰেক্টিছ এনচাৰ ৰাইটিং অ'কে চ' আইআৰৰ কথাখিনি আমি ডিছকাছ কৰিলোঁ ইম্পৰ্টেণ্ট ইণ্টাৰনেশ্যনেল ইনষ্টিটিউশ্যনছ এজেঞ্চিজ ফৰাম যে ক'লোঁ মই IMF হওক ৱৰ্ল্ড বেংকে হওক আপোনাৰ ইউনাইটেড নেশ্যনছে হওক তো এইখিনি বস্তু অভাৰঅল পেপাৰ 3 যিখন আছে পেপাৰ 3খনত কভাৰ আপ কৰিব নেক্সট পেপাৰ যিখন পেপাৰ 4 আছে পেপাৰ 4ৰ মেইন কনচেপ্টখিনি যদি চাওঁ টেকনলজি ইকনমিক ডেভেলপমেণ্ট বায়োডাইভাৰ্চিটি এনভাইৰনমেণ্ট চ' আমাৰ এইখন পেপাৰৰ মেইন কি সায়েন্স এণ্ড টেক অ'কে নেক্সট আমি যদি চাওঁ ইকোলজি প্লাছ এনভাইৰনমেণ্ট অ'কে এণ্ড ইছ্যুজ ৰিলেটিং টু মোবিলাইজেশ্যন অফ গ্ৰ'থ ৰিচোৰ্চেছ ডেভেলপমেণ্ট এণ্ড এমপ্লয়মেণ্ট ইণ্ডিয়ান ইকনমি এণ্ড ইণ্ডিয়ান ইকনমিৰ যিখিনি কনচেপ্ট আছে এতিয়া ইণ্ডিয়ান ইকনমিৰ কথা যেতিয়া মই এইকাৰণে কৈছোঁ যে মই প্ৰিলিমছৰ চিলেবাছ ডিছকাছ কৰোঁতে ইণ্ডিয়ান ইকনমিৰ কথা ডিছকাছ কৰা নাছিলোঁ ইণ্ডিয়ান ইকনমি বুজিবই লাগিব কনচেপ্টছবোৰ ৰাইট ফ্ৰম GDP GNP হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন GDP GNP বেংকিং ছেক্টৰত যাম আমি ৰেপো ৰেট ৰিভাৰ্ছ ৰেপো ৰেট আমি বুজিম ইণ্ডিয়ান বেংকিং ছিষ্টেম বুজিব লাগিব হিষ্টৰিকেলি ইণ্ডিয়ান ইকনমিটো কেনেকৈ ইভলভ হ'ল বুজিব লাগিব প্লেনিং কমিশ্যন তাৰ পৰা গৈ পেলাই কেনেকৈ নীতি আয়োগ হ'ল এই গোটেই কনচেপ্টখিনি আমি বুজিব লাগিব আৰু ইন ডিটেইলছ মই ইণ্ডিয়ান ইকনমিৰ ওপৰত চিৰিজ এটা প্ৰিপেয়াৰ কৰি আছোঁ আৰু ইণ্ডিয়ান ইকনমি যেতিয়া আমি ডিছকাছ কৰোঁ বা আমি সদায় মনত ৰাখিব লাগিব এই মেইনছৰ পেপাৰছবোৰ যদিও এখন পেপাৰৰ কথা কৈছোঁ সেই পেপাৰখন এখন নহ'ব পাৰে বেলেগ এটা আৰু এখন পেপাৰৰ লগত লিংক কৰি পেলাই কুৱেশ্যনছ দিব পাৰে ডিজাষ্টাৰ মেনেজমেণ্টক লিংক কৰি দিব পাৰে ইকনমিৰ সৈতে যে অসমত যদি কিবা এটা নেক্সট আৰ্থকুইক হয় সেই ভয়ানক আৰ্থকুইকটোৰ ফলত অসমৰ ইকনমিৰ ওপৰত কি প্ৰভাৱ পৰিব চ' দেয়াৰ কেন বি লিংকেজ অলছ' ইন দ্য পেপাৰ্ছ অ'কে এতিয়া ইণ্ডিয়ান ইকনমিৰ কি কি কিতাপ পঢ়িব লাগিব কনচেপচুৱেলি মই গোটেইখিনি বস্তু আপোনালোকক কৈছোঁ ফাৰ্ষ্ট অফ অল আপোনালোকে ল'ব লাগিব দিছ টু বুকছ ক্লাছ 9ৰ ইণ্ডিয়ান ইকনমিৰ যিখন কিতাপ আছে দিছ ওৱান NCERT
ক্লাছ 10 যিখন ইণ্ডিয়ান ইকনমিৰ বুক আছে দিছ ওৱান ওকে এণ্ড মই লিখি দিয়া নাই ক্লাছ 12 যিখন ইণ্ডিয়ান ইকনমিৰ কিতাপ আছে that is macroeconomics very very important not microeconomics খন আমাক নালাগে আমাক ক্লাছ 12 macroeconomics যিখন কিতাপ আছে this book is very very important okay next আমি ইণ্ডিয়ান ইকনমিৰ কাৰণে যিখন কিতাপ ফলো কৰিব লাগিব ইণ্ডিয়াৰ ইকনমিক ডেভেলপমেন্ট very very important book it's a very lovely book actually পঢ়িও খুব ভাল লাগে ইমান ইন্টাৰেষ্টিং কথাবোৰ খুব সিম্পল ভাষাত এক্সপ্লেইন কৰা আছে ইণ্ডিয়ান ইকনমিটো কেনেকৈ ডেভেলপ হ'ল লগতে মই কিছুমান নোটস প্ৰিপেয়াৰ কৰিম সেই নোটসবোৰ আপোনালোকক শেয়াৰ কৰিম আৰু মোৰ ভিডিঅ'ত ইন ডিটেইলছ ইকনমি সিৰিজৰ বিষয়ে ডিসকাস কৰিম ইণ্ডিয়ান ইকনমিক ডেভেলপমেন্ট NCERT যিখন ক্লাছ 11 বুক ইটস এ লাভলি বুক ইয়াৰ উপৰিও আপোনালোকে মই এখন কিতাপ ফলো কৰিছো ইটস নট দ্যাট ইম্পৰ্টেন্ট আপোনালোকৰ কাৰণে সঞ্জীৱ ভাৰ্মা পৱনীত সিঙৰ যিখন ইণ্ডিয়ান ইকনমিৰ ওপৰত কিতাপ ইটস আপ টু ইউ whether you study it or not পঢ়িলেতো ডেফিনেটলি ভালেই ৰাইট এইখিনিলৈকে আমাৰ ইণ্ডিয়ান ইকনমিৰ গোটেইখিনি কথা গ'ল নেক্সট যেতিয়া আমি ডিসকাস কৰিম সায়েন্স এণ্ড এই ল্যান্ড ৰিফৰ্মছ ইন ইণ্ডিয়া ইনফেক্ট এই গোটেই বস্তুখিনি এই কিতাপখিনিত আপোনালোকৰ কভাৰ আপ কৰা আছে প্লাছ মোৰ সেশনবোৰত আপোনালোকে পাব ৰাইট ইন্ট্ৰাস্টেড সো এইখিনিলৈকে আমাৰ ইকনমিৰ পইণ্টছবোৰে ডিসকাস কৰি আছো নেক্সট আমি সায়েন্স এণ্ড টেকনলজি যাওঁ এগেইন ভেৰি ইম্পৰ্টেণ্ট থিং এতিয়া আপোনালোকে ক'ব সায়েন্স এণ্ড টেকনলজিৰ কাৰণে আমি কি পঢ়িম একটো মই ক'লো ক্লাছ 7 পৰা ক্লাছ 10 লৈকে যিখিনি সেবা বা NCERT কিতাপ তাৰে কিতাপখিনি আপোনালোকে পঢ়িব পাৰে পইণ্ট নম্বৰ 1 হেতু মই প্ৰিলিমছৰ সিলেবাসতে কৈছো পইণ্ট নম্বৰ 2 সায়েন্স এণ্ড টেকনলজিৰ কাৰণে বেসিক্যালি আপোনালোকে কি কাৰেন্ট এফেয়াৰ্স ডিসকাস কৰিব যিখন নিউজ পেপাৰ আছে মেগাজিন আছে সেইবোৰ ফলো কৰিব আৰু নিউজ পেপাৰ মেগাজিনত থকা কিবা ওয়াৰ্ড যদি আপোনালোকে বুজি নাপায় সেই ওয়াৰ্ডটো গুগল কৰিব ফৰ এক্সাম্পল ক্লাইমেট চেঞ্জ পঢ়ি আছে ক্লাইমেট চেঞ্জ এটা টপিক পালে হাউ টু কন্ট্ৰোল ক্লাইমেট চেঞ্জ ৰিসেন্ট টপিক সোলাৰ জিও ইঞ্জিনিয়াৰিং সাপোজ আপোনালোকে ওয়াৰ্ডটো বুজি পোৱা নাই আপোনালোকে গুগল কৰক তাৰ বিষয়ে কিছু নোটস বনাওক পঢ়ি লওক এইটো এনেকৈ সায়েন্স এণ্ড টেকনলজি কনসেপ্টখিনি আমি উলিয়াব লাগিব কিছুমান কিতাপ আছে বাট মই প্ৰিফাৰ নকৰো যে আপোনালোকে ডাইৰেক্ট কিবা কিতাপ পঢ়ক ৰাইট কারেন্ট এফেয়ার্স এতিয়া আর্টিফিশিয়াল ইন্টেলিজেন্স হওক নেনো টেকনলজি হওক মেডিকেল সায়েন্সৰ ক্ষেত্ৰত কি ডেভেলপমেন্ট হৈছে গোটেই কনসেপ্ট যিখিনি আছে আমি ডেফিনেটলি কারেন্ট এফেয়ার্স নিউজ পেপাৰ আৰু মেগাজিনত ইন ডিটেইলছ আমি পাম ৰাইট নেক্সট আমি যদি আহো ইকোলজি এণ্ড এনভাইৰনমেন্টৰ ওপৰত ডিজাস্টাৰ ম্যানেজমেন্ট ওকে ক্লাইমেট চেঞ্জ ওকে বায়োডাইভাৰ্সিটি এই টপিকখিনিও মই প্ৰথমতে কওঁ যিখন মই একচুৱেলি লিখি দিছোঁ বায়োলজিৰ যিখন কিতাপ আছে ক্লাস 12 তাহলে 4টা চ্যাপ্টার খুব ইম্পর্টেন্ট লগতে এগেইন আমার কারণে কি কারেন্ট এফেয়ার্স নিউজ পেপার এন্ড ম্যাগাজিনস আর ভেরি ভেরি ইম্পর্টেন্ট সব আটাই যিবোৰ কোয়েশ্চনস আহিব অল দ্য কোয়েশ্চনস দ্যাট উইল বি রিলেটেড টু কারেন্ট ইভেন্টস রাইট সো এইখিনি পইণ্টটো আপোনালোকে তেনেকৈ প্ৰিপেয়াৰ কৰিব পাৰে ওকে আৰু ইয়াৰ ওপৰতো মই ডেফিনেটলি ক্লাছ ল'ম ক্লাইমেট চেঞ্জৰ ওপৰত ডিটেইলছ ক্লাছ ল'ম সেশনছ ল'ম মই বুজাই দিম আৰু নোটছো দি দিম মই নেক্সট আছে কি সিকিউৰিটি চ্যালেঞ্জেছ এণ্ড দেয়াৰ মেনেজ তো দিছ ইজ ইম্পৰ্টেণ্ট এই টপিকখিনিৰ কাৰণে আপোনালোকে ইনফেক্ট যি সিকিউৰিটি চ্যালেঞ্জৰ কাৰণে আপোনালোকে পঢ়িখন কিতাপ পঢ়িব যিবোৰ কিতাপ পঢ়িব পাৰে আসাম ইয়াৰ বুকত আপোনালোকে বহুতখিনি বস্তু ইয়াৰ পৰা পাব প্লাছ আমাৰ স্পেশাল এমফাসিস ইয়াতে অসমত দিব লাগিব সেইকাৰণে মই কৈছো এণ্ড ভেৰিয়াছ সিকিউৰিটি এজেন্সিজ মানে যিবিলাক CAPF এজেন্সিজ আছে ওকে CAPF মানে কি সেন্ট্রাল আর্ম প্যারামিলিটারি ফোর্সেস CAPF এজেন্সিৰ কি কাম তেওঁলোকৰ ৰেসপন্সিবিলিটিজ কি ক'ত তেওঁলোকে ডিউটি কৰে এই গোটেইখিনি বস্তু আপোনালোকে ইন্টাৰনেট কমপ্লিটলি আপোনালোকে নেটৰ পৰা পইণ্ট ওয়াইজ ল'ব CAPF ত কেইটা এজেন্সি আছে ইণ্ডিয়ান আৰ্মি এই গোটেইখিনি বস্তু নেটৰ পৰা লৈ আপোনালোকে নোট ডাউন কৰিব নেটৰ পৰা লৈ যদি আপোনালোকে নোট ডাউন কৰিব এটা ৰিভিজন সৰ্টৰ এটা বস্তু হৈ যাব তো দ্যাট উইল ৰিয়েলি হেল্প ইউ নিজৰ হ্যান্ড রিটেন নোটস থাকে তো এনেকৈ আপোনালোকে এখন পেপাৰ 4 প্ৰিপেয়াৰ কৰিব নেক্সট যিখন পেপাৰ আছে সেই পেপাৰখন ৰিসেন্টলি ইন্ট্ৰোডিউস কৰিছে একচুয়ালি UPSC তো বহুত বেছি দিন হোৱা নাই ইন্ট্ৰোডিউস কৰা আৰু APSC তো ৰিসেন্টলি ইন্ট্ৰোডিউস কৰিছে ওকে পেপাৰ 5 দ্যাট ইজ এথিক্স ইন্টিগ্ৰিটি এণ্ড এপ্টিটিউড আমি একদম ৰিসাৰ্চ ওয়ার্ক নালাগে আমাক এথিক্সৰ ওপৰত ৰিসাৰ্চ কৰিম ওকে ইন্টিগ্ৰিটি এপ্টিটিউডৰ ওপৰত আমি ৰিসাৰ্চ কৰিম তেনেকুৱা আমাক নলেজ নালাগে বাট একচুয়ালি বেসিক এথিক্স ইন্টিগ্ৰিটি এপ্টিটিউডৰ প্ৰয়োজনীয়তা কি সিভিল সার্ভেন্ট এজনৰ কাৰণে তাৰে ওপৰত এই গোটেইখন পেপাৰ এণ্ড দিস পেপাৰ এগেইন আই এম টেলিং ইউ গ্ৰেজুৱেলি আই উইল কভাৰ আপ দিস পেপাৰ অলসো ওকে
ethics and human interface, human values, attitude, aptitude, emotional intelligence. This is very important thing for the civil servants. Okay, আৰু এইখন পেপাৰৰ বিশেষত্ব significance to কি হৈছে in details মই ইয়াতে ডিসকাস কৰিব লগা নাই কি কিতাপ পঢ়িব লাগিব মই দেখুৱাই দিম significance যেটো হৈছে this is important. Okay, contribution of moral thinkers যিবিলাক ইন্ডিয়ান moral thinker আছে অৰবিন্দ মহাত্মা গান্ধী ৰাজা ৰামমোহন ৰায় ৱাল্ডৰ এৰিষ্টটল সক্ৰেটিস প্লেটো এই আটাইবোৰ থিংকাৰ্ছৰ বিষয়ে আমি জানিম আৰু জানিব লাগিব So basically civil service servant as on হোৱাৰ কাৰণে কি ethics integrity কি qualities attitude aptitude লাগিব তাৰে ওপৰত এখন পেপাৰ ডিটেইল সিলেবাস মই এখনৰ ওপৰত ক্লাস লম ওকে আৰু ইয়াৰ কাৰণে আপোনালোকে যিখন কিতাপ ফলো কৰিব পাৰে লেক্সিকন বুলি যিখন কিতাপ আছে কিতাপখন খুব চলিছে বা আৰু যদি কিবা আপোনালোকে বেলেগৰ পৰা গাইডেন্স লৈ কিবা কিতাপ ফলো কৰে তেতিয়াহলে ফলো কৰিব পাৰে this is a book which you can follow you may follow in fact তো এখন পেপাৰৰ ইন্টারেস্টিং পয়েন্ট টু কি থিওরিটিক্যাল কোয়েশ্চনস টু কিছু থাকিব এন্ড অলমোস্ট হাফ অফ দা কোয়েশ্চন পেপার ইজ গিভেন অন কেস স্টাডিজ ফর এক্সাম্পল আপোনাক এটা সিচুয়েশন দিয়া থাকিব ওকে সেই সিচুয়েশনটো আপুনি কেনেকৈ ৰিয়েক্ট কৰিব কি স্টেপস লব তাৰে ওপৰত দেয়াৰ উইল বি কোয়েশ্চনস ফর এক্সাম্পল আপুনি এখন সার্কেল অফিসার অফ এ সার্কেল ওকে অফ এন এরিয়া আৰু আপুনি বানপানীৰ সময়ত নাৱেদি 3 আৱাৰ্স গৈছে গৈ পেলাই তাতে আপুনি খোৱা বস্তু দিব গৈছে আৰু এনেকুৱা কিছুমান মানুহ পাইছে তাতে যিসকল মানুহ খসাকে নিদি কিন্তু সেইখিনি সময়ত স্কিম এনেকুৱা নাই যাৰ পৰা আপুনি আপোনাৰ স্কিমত নপৰে যৰ পৰা আপুনি সাহায্য দিব গৈছে তেনেকুৱা ক্ষেত্ৰত আপুনি কি স্টেপস ল'ব তো এনেকুৱা কেস ষ্টাডিজ দিয়া থাকিব কিছুমান ইনষ্টেন্সেস দিয়া থাকিব ওকে আৰু সেই ইনষ্টেন্সটোৰ ওপৰত there will be questions that is known as what case studies this is also very important this is a very interesting paper in fact and last but not the least আমাৰ যিখন পেপাৰ আছে সেই পেপাৰখন হৈছে কি অসমৰ ওপৰত দ্যাট জেনাৰেলি ষ্টাডিজ পেপাৰ অন আসাম আসামছ হিষ্ট্ৰী হেৰিটেজ কালচাৰ জিওগ্ৰাফি গভৰ্নেন্স ওকে এটা আমি আসাম হিষ্ট্ৰীৰ ওপৰত একচুয়ালি কি টপিকস লাগিব সেই সম্পৰ্কে এতিয়ালৈকে ডিসকাস কৰা নাই ইটস very important মই যেটো কৈছো যে অসমৰ সন্দৰ্ভত মই এতিয়ালৈকে ডিসকাস কৰা নাই এতিয়া আমি অসম সন্দৰ্ভত ডিসকাস কৰো ফাৰ্ষ্টতে আসাম হিষ্ট্ৰীৰ ওপৰত পদ্মনাথ গোহাঁই বৰুৱা দেৱৰ এখন আছে আসাম হিষ্ট্ৰী দিস বুক ইউ ক্যান ফলো আপোনালোকে পঢ়িব পাৰে আসাম হিষ্ট্ৰীৰ ওপৰত আৰু বহুতো কিতাপ একচুয়ালি মই ফলো কৰিছো ওকে এডৱাৰ্ড গেটৰ যিখন কিতাপ আছে এখন কিতাপও বহুতো ফলো কৰে মোৰ লগতো আছে একচুয়ালি কিতাপখন এতিয়া মোৰ লগত নাই কোনবাই ষ্টাডি কৰিবৰ কাৰণে নিছে তো দিস বুক ইউ ক্যান ফলো তো আসাম হিষ্ট্ৰী ইজ very important প্লাস আমাৰ ক্লাস 9 ইনফ্যাক্ট ক্লাস 8 ৰ পৰা ক্লাস 8 ৰ পৰা ক্লাস 10 লৈকে যিখিনি আমাৰ সেবাৰ কিতাপ আছে আৰু তাতে যিখিনি আসাম হিষ্ট্ৰী AH লিখিছো মই আসাম হিষ্ট্ৰীৰ পাৰ্ট আছে that can also be very useful from APSC exams perspective right so আসাম হিষ্ট্ৰীৰ ওপৰত এইখিনি কিতাপ পঢ়িলো আসাম হিষ্ট্ৰীকো তেনেকৈ মিডিয়েভেল এনশিয়েন্ট মিডিয়েভেল আৰু মডাৰ্ণ হিচাপে ভাগ কৰিব পাৰি আৰু কমপ্লিট হিষ্ট্ৰী সিৰিজ একচুয়ালি ৰেডি কৰা আছে আৰু মই আজিৰ সেশনটোৰ পিছতে নেক্সট জি সেশন স্টাৰ্ট কৰিম মডাৰ্ণ আসাম হিষ্ট্ৰী ইয়াণ্ডাবু তিথিৰ পৰা আৰম্ভ কৰি অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষ যেতিয়া স্বাধীনতা লাভ কৰে তাৰ ওপৰত এটা সেশনস প্ৰিপেয়াৰ কৰি আছো সেই সম্পৰ্কে আমি স্টেপ বাই স্টেপ প্ৰথম ভিডিও তাৰ ওপৰে স্টাৰ্ট কৰিম ৰাইট সো হিষ্ট্ৰীৰ ওপৰত আমি এইখিনি গম পালো আৰু আসামৰ কালচাৰ এণ্ড ট্ৰেডিশনছৰ কাৰণেও এগেইন যদি আপোনালোকে এইখন কিতাপ যদি ফলো কৰে দিস বুক ইয়াতে আৰ্ট এণ্ড কালচাৰৰ ওপৰত আছে এগেইন ক্লাস 9 and 10 যিখিনি সেবাৰ কিতাপ তাতে আছে দিস বুক ইউ ক্যান ফলো ডক্টৰ উপেন ৰাভা হাকাসামৰ যিখন অসমৰ জনজাতীয় সংস্কৃতি বুলি যিখন কিতাপ আছে দিস বুক অলসো ইউ ক্যান ফলো ওকে ফৰ দ্যাট থিং হবো আমাৰ অসমৰ ট্ৰাইবস গোটেই ফক মিউজিক ফক ডান্সেৰ ওপৰত সেইখিনি কিতাপ আপুনি ফলো কৰিব পাৰে নেক্সট আমি গলো জিওগ্ৰাফি অফ আসামৰ ওপৰত আগৰ পাঠখিনি আমাৰ হৈ গল জিওগ্ৰাফি অফ আসামৰ কাৰণে ইউ ক্যান ফলো তাহেৰেন আহমেদৰ যিখন বুক আছে জিওগ্ৰাফি অফ আসাম তাহেৰেন আহমেদ দিস বুক ইউ ক্যান ফলো নেক্সট আমাৰ এই আটাইবোৰ এক্সামৰ কাৰণে অসম ৰিলেটেড পেপাৰখনৰ কাৰণে দিস ইজ देयर which one is this that Assamiyar book edited by Shantanu Kaushik Bura this book will again be very important for you plus amar jitu recent CA current affairs ako koisu recent current affairs mean nothing but the newspaper the Assam Tribune that is the oxygen for you for the experience apnalor kane oxygen boli bhabilok ikhon Assam Tribune ase daily ratipa uthiye mane habit koribole be sokutra meli ami prothomote the Assam Tribune poribo lagibo okay
কেনেকৈ পঢ়িব লাগে সদায় পেপাৰখনত পঢ়িব লগা ইম্পৰ্টেণ্ট পইণ্টছ নাথাকে ওকে কোনোবা দিন হয়তো বহুত বেছি ইম্পৰ্টেণ্ট পইণ্ট থাকে মোৰ দেন 1 আৱাৰ পঢ়িব লাগিব কোনোবা দিন হয়তো উইদিন 10 মিনিটছ সেইখন মানে 7-8 মিনিটছ আমাৰ পেপাৰখন শেষ হৈ যাব ৰাইট উইল ডিছকাছ হাউ টু ৰিড নিউজ পেপাৰ ইন 1 ক্লাছ সো আমি ইয়াতে আসাম জিঅ'গ্ৰাফিটোৰ কথা ডিছকাছ কৰিলোঁ ইয়াৰ পিছত আহিল আমাৰ পলিটিকেল এণ্ড এডমিনিষ্ট্ৰেটিভ ছিষ্টেম অফ আসাম এগেইন দিছ আসাম ইয়াৰ বুক ওকে ইয়াতকে বহুত বেছি নালাগে আৰু পলিটি যিখিনি বেছিক কনচেপ্ট আপোনালোকৰ লক্ষ্মীকান্ত খান পঢ়িলে কভাৰ আপ হৈ যাব ৰাইট আৰু ইয়াৰ পিছত ইকনমি এগেইন দিছ বুক ইউ কেন ফলো ওকে ইয়াতকে বহুত বেছি পঢ়িব নালাগে প্লাছ এই আটাইখিনি বস্তুৰ কাৰণে আসাম ৰিলেটেড যিখিনি কনচেপ্ট আছে সেই কনচেপ্টখিনিৰ কাৰণে মই বাৰে বাৰে কৈ আছোঁ একদম আপোনালোকৰ কাৰণে যিটো অক্সিজেন আকৌ মই লিখি দিছোঁ দ্য আসাম ট্ৰিবিউন The Assam Tribune, that is the oxygen for you. আপোনালোকে ডেইলি আসাম ট্ৰিবিউনখন ফলো কৰিবই লাগিব আৰু পৰীক্ষা সাপোজ নেক্সট ইয়াৰ মই পৰীক্ষাত বহিম এক্সামত এপিয়াৰ কৰিম তাৰ এক বছৰ আগৰ পৰা আসাম ট্ৰিবিউনৰ এটা দিন এটা ইম্পৰ্টেণ্ট টপিক যাতে মিছ নহয় সেইটো আপোনালোকে এছুৰেঞ্চ মোক দিব লাগিব ইফ ইউ ৱান্ট টু ক্লিয়াৰ দিছ এক্সাম এক্সামৰ কুৱেশ্যনৰ যিবোৰ লেভেল মেইনছৰ কুৱেশ্যনছবোৰ এনালাইটিকেল হৈ গৈ আছে লাহে লাহে আৰু যদি আমি চাওঁ প্ৰত্যেকখন পেপাৰতে ইনফেক্ট যদি ইণ্ডিয়ান হিষ্ট্ৰী যিখন পেপাৰ আছে তাতেও অসমৰ ওপৰত ইম্পৰ্টেঞ্চ দি এমফেচিছ দি কুৱেশ্যনছ কৰিছে দিছ পেপাৰ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ ইউ অ'কে এতিয়া মেইনলি মেইনছত কিমান মাৰ্কছৰ ভিতৰত হ'ল আমাৰ অ'কে ইয়াৰ আগতে মই এটা পইণ্ট কৈ থৈছোঁ যে আমি এছে যিখন পেপাৰ আছে সেই এছে পেপাৰখন মই ডিছকাছ কেতিয়া কৰিম যেতিয়া লাষ্ট যেতিয়া এই গোটেইখিনি পেপাৰ 6 লৈকে যেতিয়া ডিছকাছ কৰা হ'ব তাৰপিছত মই বেছিকেলি এছে পেপাৰখন ডিছকাছ কৰিম আৰু এতিয়া এছে পেপাৰখনত আজিকালি কি হৈছে বেছিকেলি দেৰ আৰ 2 essays you have to write okay and in each essay you have to write within how many words 1000 to 1200 words you have to write এতিয়া এছে সম্পৰ্কে মই কিয় লাষ্টত ডিছকাছ কৰিম বুলি ক'লোঁ বিকজ প্ৰত্যেকটো টপিক যি আমি ডিছকাছ কৰিলোঁ সেই টপিকৰ নলেজখিনি আমাক প্ৰয়োজন হ'ব ক'ত যেতিয়া আমি এছে পেপাৰখন লিখোঁ এছে পেপাৰখন এটেম্প কৰোঁ whether it be current affairs whether it be ecology and environment whether it be development in science and technology whether it be economy history in any paper আমাক যিখিনি কনচেপ্ট পালোঁ আমি সেই গোটেই কনচেপ্টখিনি আমাৰ প্ৰয়োজন হ'ব ক'ত আল্টিমেটলি গৈ এছে পেপাৰখনত ৰাইট সো এছে লিখাটো আমি ডাইৰেক্টলি আমি প্ৰিপেয়াৰ এছে লিখিব ট্ৰাই নকৰোঁ অলপ আমাৰ কনচেপ্টটো ডেভেলপ হ'ব লাগিব বিগিনাৰ্ছৰ কাৰণে কৈছোঁ আৰু যোনে মেইনছ দিছে অলৰেডি বা এবাৰ দুবাৰ ইণ্টাৰভিউ এপিয়াৰ কৰিছে আপোনালোকে আৰু প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ কাৰণেতো এছে ৰাইটিংটো আপোনালোকে জানে যে যিখিনি বাকীখিনি পেপাৰৰ নলেজ দেট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু এই এছে একচুৱেলি বেছিকেলি আমাৰ এতিয়া কি হৈ আছে দেৰ আৰ 2 essays ইউ নিড টু ৰাইট আৰু সেই দুখন এছেৰ ভিতৰত এখন এছে বেছিকেলি ইংলিছ প্ৰভাৰ্বছ কিছুমানৰ ওপৰত আজিকালি আশা কৰিছে ফৰ এক্সাম্পল নেচেচিটি ইজ দ্য মাদাৰ অফ অল ইনভেনশ্যনছ ৰোম ৱাজ নট বিল্ট ইন এ ডে এছ ইউ চ' উইল ইউ ৰিপ এনেকুৱা টাইপৰ যিবোৰ ইংলিছ প্ৰভাৱ আছে সেই প্ৰভাৱটো কেনেকৈ লিখিব লাগে আৰু আমি যেতিয়া APSC এক্সাম এপিয়াৰ কৰিছিলোঁ সেইখিনি সময়ত দিছ ৱাজ ইনফেক্ট এ পাৰ্ট অফ দ্য ইংলিছ পেপাৰ অ'কে আৰু সেই টপিকটোৰ ওপৰতে এখন এছে এতিয়া লিখিব লগা এনেকুৱা এছে আহি আছে আৰু নেক্সট টপিক যিটো আছে দেট ইজ ওৱান ইনফেক্ট আমি প্ৰথম টপিকটোৰ কথা যে ক'লোঁ সেই টপিকটোতো আমি কাৰেণ্টৰ লগত লিংক কৰি লিখিব লাগিব অ'কে ছ'চাইটি ডেভেলপমেণ্ট ইকনমি অ'কে এই গোটেইখিনি বস্তুৰ ওপৰত লিংক কৰি আমি লিখিব লাগিব আৰু যিখন পেপাৰ 2 আছে সেইখন ডেফিনেটলি আমি যিখন এছে আছে সেইখন আমাৰ পলিটি ইকনমি কাৰেণ্ট এফেয়াৰ্ছ ৰিলিজিয়ন অ'কে এথিক্স গোটেই কনচেপ্টখিনি নলেজখিনি আমি ইউজ কৰিব লাগিব সেই এছে আমি লিখোঁতে ৰাইট চ' এছেটো আমি টোটেল আমি কেইখন পেপাৰ পালোঁ তেতিয়াহ'লে দেৰ আৰ 6 পেপাৰ্ছ প্ৰত্যেকখন পেপাৰতে কিমান মাৰ্কছ 250 মাৰ্কছ ত' আল্টিমেটলি কিমান হৈ গ'ল 1500 মাৰ্কছ এই 1500 মাৰ্কছৰ ওপৰত নাম্বাৰ অফ পোষ্টছ যিমান আছে তাতকৈ ডাবল বা 2.5 ছাপ'জ 500 পোষ্ট আছে 1000ৰ পৰা আমি 1500ৰ ভিতৰত ইমানখিনি ষ্টুডেণ্টছে মেইনছ কোৱালিফাই কৰিব এই মেইনছ কোৱালিফাই কৰা যিখিনি ষ্টুডেণ্ট আছে দে উইল এপিয়াৰ ইন দ্য ৱাৰ্ড ইণ্টাৰভিউ এই ইণ্টাৰভিউত আপোনালোকে কিমান মাৰ্কছৰ ভিতৰত হ'ব 275 মাৰ্কছৰ ভিতৰত ইণ্টাৰভিউ এপিয়াৰ কৰিব লাগিব য'ত এটা পেনেল থাকিব সেই পেনেলত 2-3জন মেম্বাৰ্ছ থাকিব তেওঁলোকে আপোনাক বিভিন্ন ধৰণৰ কুৱেশ্যনছ কৰিব আপোনাৰ একচুৱেলি কি চাব এপ্টিটিউড ফৰ বিং এ চিভিল চাৰ্ভেণ্ট
সেইখিনি বস্তু চাব ডাইৰেক্ট কোৱেশ্চন কৰিলে আপোনালোকে যে নোৱাৰে আপোনালোকে নাৰ্ভাছ হ'ব নালাগে বিকজ সিন্স ইউ হেভ অলৰেডি ক্লিয়াৰ্ড প্ৰিলিমছ এণ্ড মেইনছ এণ্ড ইউ আৰ প্ৰিপেয়াৰিং ইন দ্য ইণ্টাৰভিউ সো যিখিনি নলেজ আপোনাক লাগে থিওৰিটিকেল নলেজ বা কনচেপচুৱেল নলেজ সেইখিনি নলেজ আপোনাৰ আছে কিন্তু আপোনাৰ এপ্টিটিউডটো আছে নে নাই ফৰ বিং এ চিভিল সাৰ্ভেণ্ট দ্যাট ইজ বেচিকেলি টেষ্টেড ইন দ্য ইণ্টাৰভিউ মই ল'ম সেশ্যন হাউ টু এপিয়াৰ ইন দ্য ইণ্টাৰভিউ কেনেকুৱা কনফিডেঞ্চ লাগে তাৰ বডি লেংগুৱেজ কি হ'ব লাগে অ'কে এভৰিথিং উইল ডিছকাছ লেটাৰ চ' আল্টিমেটলি মেইনছত যি আপুনি 1500 ভিতৰত যিটো মাৰ্কছ কেৰি কৰিব আৰু ইণ্টাৰভিউত যিটো মাৰ্কছ আপুনি কেৰি কৰিব ছাপ'জ এক্স আৰু এইটো ৱাই এক্স প্লাছ ৱাই কৰি যিটো মাৰ্কছ পাব তাৰে ওপৰত আপোনাৰ ফাইনেল লিষ্ট প্ৰিপেয়াৰ হ'ব আৰু মেইনছৰ ফৰ্ম ফিল আপ কৰোঁতে আপুনি চইচ দিব যে আপুনি কোনটো ছাৰ্ভিচ প্ৰিফাৰ কৰে ACS অৰ APS অৰ টেক্স ছুপাৰিনটেণ্ডেণ্ট DTO কোনটো প্ৰিফাৰ কৰে আপোনাৰ মাৰ্কছ হুইচ ইউ হেভ অবটেইন এণ্ড ইয়ৰ চইচ অফ প্ৰিফাৰেঞ্চ এণ্ড নাম্বাৰ অফ ভেকেঞ্চিজ তাৰ ওপৰত ডিপেণ্ড কৰি ফাইনেল লিষ্ট পাব্লিছ কৰা হয় okay and if your name is in that list you are the happiest one আৰু আপুনি যদি desired service to পোৱা নাই suppose আপুনি preference দিছে আপুনি তলত বেলেগ কিবা এটা service পালে okay BDO পালে suppose আপুনি APS বিচাৰিছিলে in that case you can again appear so মই students খিনি কৈ আছো যে যিসকল নতুন beginners আছে তেওঁলোকৰ কাৰণে exams যেটো quality of the exam বহুত analytical হৈ গৈ আছে আৰু tough হৈ গৈ আছে because there are so many students who have cleared the prelims appeared in the mains they are again going to appear in the exam. There are students who got some allied services but they didn't get ACS or APS. কথাটো কৈছো they will again appear. Okay, তাৰ লগতে তো আৰু নতুন ভাল ভাল ষ্টুডেন্ট আহি আছে ফৰ দ্যাট এক্সাম ইজ গেটিং টাফ ডে বাই ডে বাট we should not be disheartened. Okay, ইয়াৰ মিনিংটো হেতু নহয় যদি আমি ক্যাটাগৰিক্যালি সিলেবাস ওয়াইজ এটা টপিক ভালকে পঢ়ো আৰু ফাৰ্ষ্টৰ পৰা যদি আমি মেইনছৰ এনসাৰ ৰাইটিং প্ৰেক্টিস কৰো যেতিয়া মেইনছৰ কিবা এটা টপিক পঢ়ি আছো we have to mainly focus কৰিব লাগিব ক'ত এনসাৰ ৰাইটিং স্কিলছৰ ওপৰত প্ৰিলিমছত আমি যিমান স্কোৰ নকৰো মেইনছত আমাৰ বহিদিখনত যি আমি ৰিফ্লেক্ট কৰো তাৰ পৰা আমি উইল ফেচ দ্য মাৰ্কস আমি মাৰ্কসটো তাৰ পৰা কেৰি কৰিব সো মেইনছত আপুনি যিমান স্কোৰ কৰিব দ্যাট ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট এণ্ড ক্ৰুচিয়েল along with the interview. So আজিৰ সেশনটোত মই ডিসকাস কৰিলো এইখিনিয়ে ইয়াৰ পৰা যেটো নেক্সট ভিডিও স্টাৰ্ট হ'ব নেক্সট মডাৰ্ণ আসাম হিষ্ট্ৰীৰ সিৰিজ মই স্টাৰ্ট কৰিম তাতে মই টপিক ওয়াইজ গোটে মডাৰ্ণ আসাম হিষ্ট্ৰীৰ যিখিনি সিৰিজ আছে সিৰিজবোৰ টপিক ওয়াইজ ডিসকাস কৰিম এটা সেশন ওয়াইজ আৰু ইয়াৰ পিছত বিভিন্ন ধৰণৰ টপিক স্পেশালি সিসেটৰ কোডে পেপাৰখন মই কভাৰ আপ কৰিম আৰু ইয়াৰ লগতে APSC বুলি নহয় বাকি যিবোৰ এক্সামছ আছে টেট হক বা আদাৰ যেনেকৈ কলো গভৰ্নমেন্ট এক্সামছ হক তাৰ কাৰণে মই কেতিয়াবা তাৰ সিলেবাস যিখন আছে গোটেই সিলেবাসৰ ইন ডিটেইলছ মই ডিসকাশন কৰিম ওকে হোপ এই ভিডিওটোই আপোনালোকক বেনিফিট কৰিছে যদি ভিডিওতে বেনিফিট কৰিছে যিসকল এক্সপেৰিয়েন্স আছে আৰু ষ্টুডেন্টস আছে আটাইৰে মাজত শেয়াৰ কৰিব ভিডিওটো so that they can have a better understanding of the syllabus and they can get inspiration okay for becoming civil servant and serve the society যদি ভিডিওটো আপোনালোকে ভাল পাইছে তেতিয়ালে লাইক কৰিব শেয়াৰ কৰিব আপোনালোকে কমেন্ট কৰিব আৰু যিমান পাৰে ইয়াৰ ৰিচটো বঢ়াই দিব Thank you for watching the video. If it really helped you, please consider subscribing to your channel indeed. Thank you.